হেল্ল' ৰছো মব লিঞ্চিং সকলোৱে ৰিচেণ্ট যিটো নিউজ সকলোৱে হয়তো গম পাইছেই যে ৰিচেণ্টলি এটা মব লিঞ্চিঙৰ ঘটনা ঘটিলে আৰু মব লিঞ্চিং এতিয়াৰ বুলি নহয় আগৰ পৰাই মব লিঞ্চিঙৰ ঘটনা হৈ আহিছে যিবোৰ ঘটনা মব লিঞ্চিঙৰ ঘটনা বহুত এক্সপনেঞ্চিয়েলি বাঢ়িছে আফটাৰ টু থাউজেণ্ড ফৰ্টিন ফিফটিন মই কোৱা কথা নহয় আপোনালোকে যিবোৰ ডেটা আছে আপোনালোকে গুগলত গৈ ছাৰ্চ কৰি ল'ব পাৰে কিন্তু মই বিশেষ আপোনালোকক দেখাম যে মব লিঞ্চিঙৰ ডেটাখিনি বিষয়ে গভৰ্ণমেণ্টে কি ক'লে গভৰ্ণমেণ্টে কেনেকৈ মব লিঞ্চিং চাই মই তাৰ বিষয়ে আপোনাৰ দেখাম মব লিঞ্চিঙৰ আমি অসমত আগতেও যেনেকৈ দেখিব পালোঁ অভিজিত নাথ আৰু নিৰুৎপ্পল দাসৰ কাৰ্বি আংলঙত আৰু এতিয়া আমি ৰিচেণ্টলি দেখিব পালোঁ সনাতন ডেকা আশা কৰিছোঁ তেওঁৰ আত্মাই যাতে শান্তি পায় আৰু তেওঁৰ যি কাল্পিট আছিলে তেওঁক যি মব লিঞ্চ কৰিলে তেওঁলোকে যাতে শাস্তি পায় আৰু ন্যায়ে যাতে ন্যায়ালয়ত গৈ যাতে তেওঁলোকৰ উচিত যি শাস্তি পাব লাগে তেওঁলোকে যাতে শাস্তি পায় চ' মব লিঞ্চিং জেনেৰেলি আপোনালোকে যদি চাই নাইণ্টি নাইন পইণ্ট নাইন পাৰ্চেণ্ট নাইন নাইন পাৰ্চেণ্টত বস্তুটো ছাডেন নহয় যে এক গোট হৈ পেলাই ছাডেনলি বা এক্সিডেণ্টেলি কাৰোবাক মাৰ্ডাৰ কৰি দিলে চ' মব লিঞ্চিং নাইণ্টিন নাইন পইণ্ট নাইন পাৰ্চেণ্ট অৰ্গেনাইজড বা প্লেন আগতে প্লেন কৰি কৰা হয় মব লিঞ্চিং আৰু যদি আপোনালোকে ইয়াৰ বিষয়ে যদি ৰেকৰ্ডছ ডাটা যদি চাব বিচাৰে তেতিয়াহ'লে মই আপোনালোকে কমেণ্টত জনাব মই দেখাম যে কেনেকৈ মব লিঞ্চিং নাইণ্টিন নাইন পইণ্ট নাইন পাৰ্চেণ্ট প্লেন কেজড হয় আৰু ছাডেন হিট অফ দ্য ম'মেণ্ট বা ছাডেনলি তেনেকুৱা কৰা একো নহয় চ' যিবোৰ মব লিঞ্চিং ৰেকৰ্ডেড আছে তাত আপোনালোকে চালে দেখিব যে গোটেই মব লিঞ্চিঙৰ যিখিনি কেছ চব নাইণ্টি নাইন পইণ্ট নাইন পাৰ্চেণ্ট প্ৰি প্লেণ্ড হয় ছাডেনলি আহি কৰা এটা বস্তু নহয় চ' মব লিঞ্চিঙৰ বিষয়ে আমি কথা পাতিম এতিয়া চ' মব লিঞ্চিং কিহৰ কাৰণে বাঢ়িছে আৰু আমি কেনেকৈ ক'ব পাৰোঁ প্ৰথম কথা হৈছে এডুকেশ্যন লেক অৱ এডুকেশ্যন আপোনালোকে চাব যদি মব লিঞ্চিঙৰ কেছবোৰ উলিয়াই চাই মেক্সিমাম হাণ্ড্ৰেড পাৰ্চেণ্ট আপুনি যদি ক'বলৈ যায় বা নাইণ্টি নাইন পইণ্ট নাইন পাৰ্চেণ্টে মেক্সিমাম কেছ এনেকুৱা জেগাত হৈছে বা মব লিঞ্চিঙত থকা ইনভলভমেণ্ট থকা মানুহবোৰ বা ধৰি লওক এশজন মানুহ যদি মব লিঞ্চিঙত আছে বা য'ত যি ঠাইত মব লিঞ্চিং হৈছে তাত আপোনালোকে দেখিব যে সিহঁতি এডুকেটেড নহয় তেহেঁতৰ এডুকেশ্যন সিহঁতৰ এডুকেশ্যন নাই সিহঁতৰ এডুকেশ্যন নাই কিয়নো এতিয়া মই ক'ম যে এডুকেশ্যন নথকাৰ কাৰণে মব লিঞ্চিং কিয় বাঢ়িছে আৰু আমি এই বক্সটোলৈ আহিব লাগে কিন্তু আমি আছোঁ এই বক্সটোত আমি যেতিয়াই এই বক্সটোত থাকি মব লিঞ্চিং বাঢ়িব যেতিয়াই এডুকেশ্যন কম হ'ব তেতিয়াই কি হ'ব প্ৰথম কথা হ'ল যে এনকাউণ্টাৰ এনকাউণ্টাৰ শ্বুট মাৰি পেলাব লাগিছিলে ছ' এটা কথা ক'বলৈ যাম যে ৰুলচ লজ ৰেগুলেশ্যন ক'ৰ্ট লয়াৰ্ছ পুলিচ সকলোবোৰে এইটো কাৰণে আছে যে হিউমেন ৰাইটছ বুলি এটা কথা আছে হিউমেন ৰাইটছ সকলো জীৱিত মানুহ হিউমেন ৰাইটছ আছে প্ৰথম কথা হ'ল যদি কাৰোবাক মব লিঞ্চ কৰে সেইটো এটা ভুল আৰু কোনোবাই যদি কাৰোবাক যদি এনকাউণ্টাৰ কৰে সেইটো হিউমেন রাইটসর এগেইনস্ট কিন্তু টেরিস্ট হয় বা জিবুর বহুত ডাঙৰ ডাঙৰ ক্রাইম করে সো সেই ক্রাইমব কাৰণে আপোনালোকৰ এনকাউন্টার বা শুটেড সাইট যের হয় বা জিবু ক্রিমিনালস হয় তেহেতৰ কারণে হৈছে এনকাউন্টার শুটেড সাইট বা হ্যাং টিল ডেথ আগতে তো দিয়া হয়েছিল আজি কালি ইলেকট্রিক শক দি সো এতিয়া হৈছে এনকাউন্টার শুটেড সাইট বা যে মাৰি পেলাব লাগিছিলে মাৰি পেলাব লাগিছিলে চ' এই এটিটিউডটোত কি হৈছে ইয়াত এতিয়া প্ৰব্লেমটো এইটো হৈছে যে মানুহে প্ৰশ্ন কৰিবলৈ বন্ধ কৰিলে প্ৰথম কথা হ'ল এডুকেশ্যন নাই যে আমাৰ হিউমেন ৰাইটছ কি ৰুলচ কি ৰেগুলেশ্যনছ কি সেইবোৰ নাজানে অকল এটা কথাই জানে যে এনকাউণ্টাৰ কিবা বেয়া হ'ল তাক খতম কৰি পেলা কিবা হেৰি হ'ল তাক মাৰি পেলা চ' এইটো হোৱাৰ কাৰণে কি হৈছে ভায়লেঞ্চ বাঢ়িছে মানুহবোৰৰ এগ্ৰেচনছ বাঢ়িছে কাইলৈ কিবা মই এটা উদাহৰণস্বৰূপে দিছোঁ এটা উদাহৰণস্বৰূপে এনেকৈ কাইলৈ যদি আপোনাক যদি কোনোবাই কয় যে আমাৰ ঘৰৰ কিবা এটা বস্তু এনেকুৱা হ'ল বা এনেকুৱা এনেকুৱা হ'ল চ' তেতিয়া কি ক'ব যে তাক মাৰি পেলাব লাগিছিলে এডুকেশ্যনৰ মতে প্ৰথম কথা হ'ল ইয়াত কি কৰিব লাগিব যে লু লজ ৰুলচ ৰেগুলেশ্যনছ হয়তো শুনিবলৈ বহুত অদ্ভুত লাগিব পাৰে কিন্তু যেতিয়ালৈকে ৰুলচ লজ আৰু ৰেগুলেশ্যনছ ফ'ল' নকৰে তেতিয়াহ'লে মব লিঞ্চিং বাঢ়িব এতিয়া এডুকেশ্যন যদি নাথাকে আৰু ৰুলচ লজ এণ্ড ৰেগুলেশ্যনছ নাথাকে তেতিয়া কি ভাবিব যে আচ্ছা এই বস্তুটো হ'ল এই বস্তুটো মোৰ পচন্দ নহ'লে বা এই বস্তুটো মোৰ এগেইনষ্টত হ'ল বা এই বস্তুটো মোৰ ভাল নালাগিলে বা এই বস্তুটো মই ছাপৰ্ট নকৰোঁ তেতিয়া কি কৰোঁ ডাইৰেক্ট এনকাউণ্টাৰ এতিয়া প্ৰথম কথা হ'ল যে কিবা এটা ক্ৰাইমত ময়ো নাই চিন্তুত আপুনিও নাই চিনটোত কি হ'ল আমি গম নাপাওঁ কেছটো পুলিচে আপোনালোকে হয়তো মুভিবোৰত দেখিব পাৰে পুলিচে কেনেকৈ ফেক এনকাউণ্টাৰ কৰে পুলিচে কেনেকৈ ভিক্টিম এজন ভিক্টিম বা পুৱ এজন দুখীয়া মানুহক কেনেকৈ ফচাই দিয়ে আৰু কেনেকৈ ধনী মানুহজন ওলাই গুচি যায় ধনী টকা পইচা থকা মন্ত্ৰী এম এল এৰ পুতেক বা মন্ত্ৰী এম এল এ নফচে আৰু কিন্তু কি হয় যিবোৰ দুখীয়া বা যিবোৰৰ ওচৰত পইচা নাই ভাল এজন লয়াৰ কিনিবলৈ তেওঁলোক সদায় ফচেগৈ ছেকেণ্ড ৰিজন ছেকেণ্ড ৰিজন যদি আমি ক'বলৈ যাওঁ মব লিঞ্চিং বহাৰ সেইটো হৈছে ডিভাইড ডিভাইড এণ্ড ছেপাৰেট ডিভাইড এণ্ড ছেপাৰেট আপুনি যদি মন কৰে আপোনালোকে হয়তো ফিল কৰিব যে কেইবছৰমানৰ পৰা সেই ডিভাইড আৰু ছেপেৰেশ্যন যে ভাৰ্চেছ মই ভাৰ্চেছ কি এ ভাৰ্চেছ বি চি ভাৰ্চেছ ডি চ' সেই ডিভাইড এণ্ড চেপাৰেট যেতিয়াই বস্তুটো ডিভাইড আৰু ছেপেৰেট কৰা হয় তেতিয়াই কি হয় মব লিঞ্চিং বহা দেখা গৈছে পুলিচ ফ'ৰ্চ বা ৰুলচ লজ ৰেগুলেশ্যন চবৰ কাৰণে সমান নহয় চবৰ কাৰণে সমান হ'ব লাগে ৰুলচ লজ ৰেগুলেশ্যনছ কিন্তু ডিভাইড আৰু ছেপেৰেটৰ কাৰণে ৰুলচ লজ ৰেগুলেশ্যন সমান নহয় যেনেকৈ আমাৰ ইণ্ডিয়াত দেখিবলৈ যাব যে যদি পুৱ বা দুখীয়া হয় তেতিয়াহ'লে ৰুলচ লজ আৰু ৰেগুলেশ্যনছ সমান বেনিফিট নাপায় যদি আপোনাৰ ওচৰত টকা পইচা কম আছে তেতিয়াহ'লে আপোনালোকে দেখা পাব যে আপোনালোকে হয়তো দামী লয়াৰ এজন ল'ব নোৱাৰিব পাৰে আৰু আপুনি কেছত হাৰি যাব চ' তিনি নম্বৰ কথা হৈছে কমিউনিটি কমিউনিটি হিন্দু মুছলিম হৈ গ'ল বা বেলেগ জেগাত দলিত হৈ গ'ল তেনেকুৱা চ' কি হৈছে সেই গোটেই কমিউনিটিটো হিন্দু মুছলিম হৈ গ'ল দুখীয়া ধনী হৈ গ'ল বা সেই বস্তুটো যিটো ডিভাইড হৈছে সেই ডিভাইড হোৱাৰ কাৰণে মব লিঞ্চিং বেছি হৈছে তিনি নম্বৰ আমি কাৰণটোলৈ আহিম যে মব লিঞ্চিং বা বহাৰ কাৰণৰ তিনি নম্বৰ হৈছে ফেক নিউজ যদি গুগলত গৈ চাইগৈ যে মব লিঞ্চিঙৰ কেচেছ কিমান হৈছিলে হয়তো আপোনালোকে দেখিব যে বহুত কিছুত ফেক নিউজ ইনভলভ আছিলে ফেক নিউজত যদি আমি যাওঁ ফেক নিউজ হোৱাটছএপ ফেচবুক ছ'চিয়েল মিডিয়া চ' আপোনালোকে যদি দেখিবলৈ যায় ইণ্টাৰনেটত বহুতো এনেকুৱা ভিডিঅ'জ আছে য'ত দেখিব যে হোৱাটছএপ গ্ৰুপছ আছে ফেচবুক গ্ৰুপছ আছে বা ডিফাৰেণ্ট ছ'চিয়েল মিডিয়া এনেকুৱা একাউণ্টছ আছে বা ফেক একাউণ্টছো আছে যিবোৰে কি কৰে ফেক নিউজ কৰে ফেক নিউজ প্ৰেড কৰে ফেক নিউজ প্ৰেড কৰিলে ইন দ্য চেন্স কোনোবা ছাপ'জ কাৰোবাৰ বিষয়ে বহুত বেয়াকৈ নিগেটিভ হেট ৰেড ভিডিঅ'জ বনালে যিবোৰ প'ষ্ট শ্বেয়াৰ কৰিলে যোনবোৰ ৰিয়েল নহয় ফেক হয় যিবোৰ ভিডিঅ'জ ৰিয়েল নহয় ফেক হয় চ' সেই ফেক মেছেজেছ ফেক ভিডিঅ'জ ফেক চ'ৰ্চেছ ফেক একাউণ্ট সেইবোৰে কি কৰে মব লিঞ্চিং বহাত বা মব লিঞ্চিং হোৱাত বহুত বহুত মব লিঞ্চিঙৰ কাৰণে ৰেচপনচিবল হৈছে ফেক নিউজ নিউজ হোৱাটছএপ বা এনেকৈ ছ'চিয়েল মিডিয়াৰ য'ৰ পৰা আহে সেই সকলোবোৰক এটা কুৱেশ্যন মাৰ্ক এই ফেক নিউজৰ কাৰণে বহুত মব লিঞ্চিং হৈছে চ' এতিয়া ফেক নিউজ আমি এতিয়া কি কৰিব লাগিব যে এই বক্সটোত হৈছে ফেক নিউজ ফেক নিউজ পঠাই হেট ট্ৰেড বা তেনেকৈ মিছা মিছিকৈ হে ট্ৰেড কৰিবলৈ বা বেলেগক যাতে খং উঠে বা তেনেকুৱা ভিডিঅ'জ বনাই পঠোৱা হয় যাতে ছাৰ এনেকুৱা কৰিলে আমাৰ লগত এতিয়া আমি তাৰ বদলা ল'ব লাগিব আমাৰ লগত এনেকুৱাহে কৰি আছে এনেকুৱাহে কৰি আছে চ' কিছুমান ফেক নিউজ যিবোৰে এটা কমিউনিটি বা এছাম লোকক খং উঠাব পাৰে বা এছাম লোকক ইমানেই উত্তেজিত কৰিব পাৰে যে তেওঁলোকে বেলেগৰ হত্যা কৰিব পাৰে চ' তেনেকুৱা ধৰণৰ ফেক নিউজ বৰ ৰখাব লাগিব এটা ফেক নিউজ আমি ইয়াত কি কৰিব লাগিব প্ৰথম কথা হ'ল যে চ'ৰ্চ চ'ৰ্চ মানে আমি যদি হোৱাটছএপত যদি এটা মেছেজ পাওঁ আমি যদি হোৱাটছএপত এটা বা ফেচবুকত বা ক'ৰবাত আমি যদি মেছেজ পোষ্টাৰ বা বেলেগ কিবা পাওঁ আমি কিয় কুৱেশ্যন নকৰোঁ সেই বস্তুটো হয় নে নহয় যেতিয়ালৈকে আমি কুৱেশ্যন নকৰোঁ যেতিয়ালৈকে আমি চকুমুতি মানি ল'ম তেতিয়ালৈকে মব লিঞ্চিং বা এনেকুৱা ঘটনা বাঢ়ি থাকিব বা আৰু বাঢ়ি থাকিব হয়তো আপোনালোকে মন কৰিব যে দুহেজাৰ টকাৰ নোটত যে এটা চিপ লাগি থাকিব সেইটো বহুতে হয়তো মানি লৈছিলে ইয়াত চাই থকা ভিডিঅ' এতিয়া মই কথাটো কৈছোঁ যে বা হয়তো ডেইলি আপোনালোকে হোৱাটছএপ বা ফেচবুক বা বেলেগ বেলেগ ধৰণৰ আপোনালোকে পষ্টাৰ দেখি থাকে আপোনালোকে যদি দেখিব যে আপোনালোকে যদি বেলেগ বেলেগ পলিটিকেল পাৰ্টিৰ হওক বেলেগ বেলেগ নেতাৰ হওক বেলেগ বেলেগ এক্টৰ এক্ট্ৰেছৰ হওক বহুতবোৰ নিউজ আপোনালোকে পাই থাকে এই গোটেই নিউজবোৰ যদি এবাৰ যদি প্ৰশ্ন কৰা যায় যে এই বস্তুটো হয় নে নহয় আজিকালি মই দেখিছোঁ ছ'চিয়েল মিডিয়াত বহুতেই ধৰক যদি ফে'ক নিউজ কিবা এটা কয় চিধা কমেণ্ট কৰে যে এই বস্তুটো ফেক নিউজ এই বস্তুটো হেৰি লাহে লাহে মানুহবোৰ জাগ্ৰত হৈছে মানুহবোৰে ৰিয়েলাইজ কৰিছে মানি লওক এশটা মানুহ আছে এটা ফেচবুক এটা হোৱাটছএপ গ্ৰুপত আৰু সেই গ্ৰুপটোত যদি কোৱা হয় যে আচ্ছা এই মানুহজন এইফালে এনে তেওঁ এনেকুৱা কৰিছে এনেকুৱা কৰি তহঁতি এনেকুৱা এনেকুৱা সেই ব্লাইণ্ডলি যদি ফ'ল' নকৰে যদি এটা কুৱেশ্যন কৰে যে আমি কিয় কৰিম আমি কিয় শুনিম এই বস্তুটো হয়নে নহয় চ' মোৰ তেতিয়া লাগিছে যে সেই মব লিঞ্চিঙৰ ঘটনাবোৰ কমিব বা সেই আমি সেই ফেক নিউজৰ পৰা আমি যেতিয়াই প্ৰশ্ন কৰিবলৈ ল'ম যে এই বস্তুটো হয় নে নহয় কি কেছ এইটো আগৰ ভিডিঅ' নে এইটো এতিয়াৰ ভিডিঅ' যে ভিডিঅ'টোৰ কিমান অথেণ্টিচিটি যে কিমান সত্য চ' তেতিয়াই মোৰ লাগিছে যে মব লিনচিং কমিব চাৰি নম্বৰ এটা হ'ল যে কমিউনেল কমিউনেল পলিটিক্স কমিউনেল পলিটিক্স বা আপোনালোকে ক'ব পাৰে যে ডিফাৰেণ্ট হে কমিউনিটিৰ এটা যিবোৰ ধৰক পলিটিকেল ইছুজ ইনভলভ থাকে সেইবোৰৰ কাৰণে মব লিনচিং হয় বা কিছুমান হৈছে আপোনালোকৰ যে ফিয়েৰ ফিয়েৰ কমিউনেল পলিটিক্স বিশেষ কমিউনেল পলিটিক্স আৰু ফিয়েৰ মই এই দুটা বস্তু একেলগে এইটো কাৰণে দিছোঁ যে কমিউনেল পলিটিক্সে কেনেকৈ মব লিঞ্চিং মব লিঞ্চিঙত মবল লিঞ্চিং বঢ়াই কমিউনেল পলিটিক্স কমিউনেল পলিটিক্সে কেনেকৈ মব লিঞ্চিং বঢ়াই মই সেইটো দেখাইছোঁ যে কমিউনেল পলিটিক্সত কি হয় যে এটা কমিউনিটিক উইক বুলি দেখুওৱা হয় যে এটা কমিউনিটি যে ডেইঞ্জাৰত আছে এটা উদাহৰণস্বৰূপে ছাপ'জ এটা কমিউনিটি আছে এ এটা কমিউনিটি আছে বি চ' এতিয়া কি হ'ব এই কমিউনিটিটোক কমিউনেল পলিটিক্স কৰি এই কমিউনিটিটোক দেখুওৱা হ'ব যে এই কমিউনিটি বহুত খাত্ৰাত আছে এই কমিউনিটি তহঁতি নিজকে ডিফেণ্ড কৰিব লাগিব এই কমিউনিটি তহঁতি নিজকে প্ৰটেক্ট কৰিব লাগিব লাগিলে এই কমিউনিটি খাত্ৰাত নাথাকক লাগিলে এই কমিউনিটি এক বিশেষ তেনেকুৱা ইছ্যু নহওক এই কমিউনিটি ছাপ'জ মানি লওক চবতকৈ ষ্ট্ৰং কমিউনিটি বা এই চাপ'জ মেজৰিটিয়ে হওক কিন্তু এইক দেখুৱা যাব বা কমিউনেল পলিটিক্স বা সেই ভয় ফিয়াৰৰ থ্ৰু যে এই বহুত উইক হয় এই এতিয়া টাইম হৈ গ'ল নিজৰ ভৰিত থিয় হ'বলৈ এই এতিয়া টাইম হৈ গ'ল যে তহঁতি বিক ধ্বংস কৰি হ'লেও তহঁতি নিজে বাচিব লাগিব চ' সেইটো হৈছে কমিউনেল পলিটিক্স ইফালে বিত কি হ'ব বি টো তেনেকৈ কমিউনেল পলিটিক্সৰ থ্ৰু দেখা যাব যে বি কিমান উইক হয় বি নিজে এতিয়া থিয় হ'ব লাগিব বি নিজে এতিয়া নিজৰ কাৰণে যুঁজ দিব লাগিব চ' বেচিকেলি কি হ'ল সেই কমিউনেল পলিটিক্সত এ আৰু বি যেনেকৈ আগতে ক'লোঁ ভাগ কৰি দিয়া যায় ভাগ কৰি পেলাই কি হয় দেখুওৱা যায় যে এই কিমান উইক হয় ছাৰ্ভাইভেল মানে এই মানে নাবাচিব যদি নিজৰ ভৰিত থিয় নহয় এই যদি বিক নামাৰে বা এই যদি বিক খতম নকৰে তেতিয়া এই নাবাচিব লাগিলে এই মেজৰিটি হওক বা এই লাগিলে বেছি পাৱাৰফুলেই হওক কিন্তু ক'ব যে নাই তহঁতক বিৰ পৰা খাত্ৰা আছে তেনেকেই বিক ক'ব যে তহঁতক এৰ পৰা খাত্ৰা আছে তহঁতৰ বি নিজৰ ভৰিত থিয় হ'ব লাগিব বিক নহ'লে ৱাইপ কৰি দিব বিক নহ'লে খতম কৰি দিব বি কিমান উইক হয় এ কেনেকৈ বিৰ ওপৰত অত্যাচাৰ কৰিছে বুলি বিক দেখাব তেনেকৈ এক দেখাব যে চা কেনেকৈ বি এ এই ওপৰত অত্যাচাৰ কৰিছে চ' এইটো বেচিকেলি কমিউনেল পলিটিক্স হৈছে কমিউনেল পলিটিক্সত কি কৰা হৈছে এ আৰু বিগ দুইটাক ভাগ কৰি এইক দেখাব যে এই চিকিঅ'ৰ নহয় এই যাতে এর ভবিষ্যৎ যাতে খাত্রাত আছে খাত্ৰা বুলিয়ে মই কথাটো ক কৈ আছোঁ যে এৰ ভৱিষ্যত যাতে ছিকিঅৰ নহয় তেনেকৈ দেখাব এক ভয় খোৱাব আৰু ক'ব যে এই তহঁতি নিজৰ ভৰিত থিয় হোৱা আৰু তহঁতি বিৰ লগত যুঁজিবলৈ সাজু হোৱা তেনেকৈ বিক দেখাব যে এতিয়া টাইম আহি গ'ল বি তহঁতি এৰ লগত যুঁজিবলৈ সাজু হও আৰু তহঁতি নিজকে বচাবলৈ বি ৰ এৰ লগত ফাইট কৰিব লাগিব চ' সেই হৈছে কমিউনেল পলিটিক্স সেই কমিউনেল পলিটিক্স এ আৰু বিৰ কাৰণে মব লিঞ্চিং বাঢ়ি যোৱা গৈছে গতিকে আমি এই বক্সটোৰ পৰা কেনেকৈ এই বক্স ওলাই আহিম যেতিয়া সেই এডুকেশ্যন থাকিব ডিভাইড আৰু ৰুলত নগৈ যেতিয়া এ আৰু বি বি একেলগে যেতিয়া বাকীবোৰ কমিউনেল পলিটিক্সটো বুজি পাব যেতিয়াই এ আৰু বি কমিউনেল পলিটিক্স বুজি পাব যেতিয়াই এ আৰু বি একেলগে সেই কমিউনেল পলিটিক্সৰ এগেইনষ্টত থিয় হ'ব তেতিয়াই মব লিঞ্চিং কমিব এ আৰু বি দুইটাকে যদি যুঁজোৱা যায় তেতিয়া সেইটো হৈছে কমিউনেল পলিটিক্স কিন্তু এ আৰু বি যদি একেলগে আহে একেলগে আহি যেতিয়া প্ৰশ্ন কৰিব যে আচ্ছা এনেকুৱাহে নেকি এনেকুৱাহে নেকি বা সত্যবস্তু দেখিব যে এৰ ভৱিষ্যত সুৰক্ষিত নহয় তো সঁচা নহয় যে বিৰ ভৱিষ্যত সুৰক্ষিত নহয় তো সঁচা নহয় যে এ আৰু বি একেলগে থাকিব পাৰে যে এ আৰু বি আগতে একেলগে আছিলে চ' যেতিয়াই সেই বস্তুটো চেইঞ্জ হ'ব আমি সেই বস্তুটোৰ পৰা এই বক্সটোৰ পৰা যেতিয়া এই বস্তু বক্সটোলৈ আহিম তেতিয়াই মব লিঞ্চিং কমিব লজ লজ আৰু ৰেগুলেশ্যনছ এতিয়া ল'জ আৰু ৰেগুলেশ্যনছ কোনে বনায় চৰকাৰে বনায় চ' এতিয়া প্ৰব্লেমটো কি হৈছে যে লজত দেখা গৈছে যে সকলোৰে কাৰণে যিহেতু সমান নহয় ছ' কি হৈছে ইয়াত এটা চাম এটা চাম লোকক বেছি সুবিধা পাইছে বা বেছি লজ আৰু ৰেগুলেশ্যনছ লাইটলি ল'ব পাৰিছে বা এনেকুৱা হৈছে কি এছামক ল'জ আৰু ৰেগুলেশ্যনছে চুবই নোৱাৰে যেনেকৈ মানি লওক মন্ত্ৰী এম এল এ হৈ গ'ল তেনেকৈ আৰু থাকিব পাৰে যে ছ'জ পলিটিচিয়ানৰ হাত থাকে বুলি কয় বা বহুত টকা পইচা থকা হয় চ' তেতিয়া কি হয় সেই বস্তুটো চুব যেতিয়া নোৱাৰে সিহঁতি আৰু লিঞ্চিং কৰাত বা সিহঁতি আৰু তেনেকুৱা কাম কৰাত উৎসাহ পায় বা কনফিডেঞ্চটো আৰু বেছি হয় যে মব লিঞ্চিং কৰিবলৈ এনেকুৱা ক্ষেত্ৰত আৰু এটা হৈছে যে ল'জ আৰু ৰেগুলেশ্যনছ আমাৰ ইণ্ডিয়াত দেখা গৈছে যে মব লিঞ্চিঙৰ ষ্ট্ৰং লজ আৰু ৰেগুলেশ্যনছ নাই আৰু এটা কথা হৈছে যে মব লিনচিঙত যেতিয়া এছাম লোকে এশ বা দুশজন মানুহে মিলি এজন দুজনক যদি হত্যা কৰা হয় তেতিয়া লজ আৰু ৰেগুলেশ্যনছ এনেকুৱা নহয় যে সেই এশ দুজন এশ দুশজন মানুহক ধৰি উলিয়াব বা এশ দুশজন মানুহক ধৰি উলিয়াই তেওঁলোকক শাস্তি দিব চ' সেইটো কাৰণেও মব লিঞ্চিং বেছিকৈ দেখা গৈছে চ' আমি যদি সেই বক্সটোৰ পৰা এই বক্সটোলৈ আহোঁ ছ' তেতিয়াহ'লে যে মই আগতে যিহেতু ক'লোঁ ল'জ ল'জ আৰু ৰেগুলেশ্যন ষ্ট্ৰং হ'ব লাগিব মব লিনচিঙৰ এগেইনষ্টত দুই নম্বৰ কথাটো হৈছে যে মব লিনচিঙৰ ল'জ ৰেগুলেশ্যন ষ্ট্ৰং হৈ সকলোৰে কাৰণে সমান হ'ব লাগিব যদি এটা কমিউনিটিৰ কাৰণে মানি লোৱা হয় এটা কমিউনিটি যদি মানি লোৱা নহয় বা এটা কমিউনিটি যদি সোনকালে ওলাই গুচি যাব পাৰে লজ আৰু ৰেগুলেশ্যনৰ পৰা তেতিয়া নহ'ব সকলোৰে কাৰণে সমান লজ ৰেগুলেশ্যনছ সকলো কমিউনিটি সকলো মানুহৰ কাৰণে মব লিনচিঙৰ ল' ষ্ট্ৰং ল'জ লাগিব আৰু সকলোৰে কাৰণে সমান লজ লাগিব তিনি নম্বৰটো হৈছে যে সেই লজ আৰু ৰেগুলেশ্যন যিবোৰ সেই লজ আৰু ৰেগুলেশ্যনৰ ওপৰত যেতিয়াই বিশ্বাস আহিব সকলো কমিউনিটিৰ যে ঠিক আছে আমি পুলিচক বা আমি প্ৰশাসনক আমি ন্যায়ালয়ক আমি যেতিয়াই বিশ্বাস কৰিব পাৰিম যে তেওঁলোকে বায়াজ বা তেওঁলোকে এফাল তেওঁলোকে কাৰো ছাইড নলয় বা তেওঁলোকে ফেক চাব তেতিয়াই মোৰ লাগে যে মব লিঞ্চিং কম হ'ব সেইটো কাৰণে মই আশা কৰিছোঁ যাতে আপোনালোকে মই যিখিনি ক'লোঁ সেই কথাখিনি বুজি পালে আৰু মই আশা কৰিম যে নেক্সট ভিডিঅ'টো মই ধুনীয়াকৈ ভালকৈ প্ৰেজেণ্টেশ্যন এটা দিম কিন্তু ইয়াত অলপ বহুত লেতেৰা হোৱাৰ কাৰণে ক্ষমা কৰিব আৰু আশা কৰিছোঁ যাতে মোৰ যোনটো আইডিয়া সেই আইডিয়াটো পালে